ইয়াকে কয় সময়ৰ চক্ৰ। এই পৃথিৱীত আটাইতকৈ শক্তিশালী কি জানে? আটাইতকৈ শক্তিশালী হৈছে সময়। সময়ৰ পাক চক্ৰত পৰিলে ৰজাও পথৰ ভিক্ষাৰী হয় আৰু পথৰ ভিক্ষাৰীয়েও ৰাজমুকুট পিন্ধে। প্ৰিয় দৰ্শক, পুনৰ এটি অতি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ মই নিৰঞ্জন শৰ্মাই আপোনালোকক স্বাগতম জনাইছোঁ। ইতিমধ্যে আপোনালোকে বিভিন্ন মাধ্যমৰ যোগেদি জানিবলৈ পাইছে বা গম পাইছে যে বাংলাদেশত বৰ্তমান কি হৈ আছে, বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ লগত কি হৈ আছে বা কি ঘটি আছে। বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই নিজৰ দেশৰ পৰা পলায়ন কৰি বৰ্তমান ভাৰতত আশ্ৰয় লৈ আছে, কিন্তু কিয়? আটাইতকৈ ডাঙৰ খবৰটো হ'ল যে গ্ৰেট ব্ৰিটেইন চৰকাৰে শ্বেখ হাসিনাক ব্ৰিটেইনত ৰাজনৈতিক আশ্ৰয় দিয়াৰ পৰা আঁতৰি আছে, অৰ্থাৎ তেওঁলোকে শ্বেখ হাসিনাক তেওঁলোকৰ দেশত আশ্ৰয় দিব খোজা নাই। ব্ৰিটেইন চৰকাৰৰ ফালৰ পৰা কোৱা মতে তেওঁলোকে তেওঁলোকৰ এমিগ্ৰেশ্যন পলিচি বা প্ৰব্ৰজন নীতিৰ কোনো সাল সলনি নকৰে। তাৰ পৰিৱৰ্তে তেওঁলোকে কৈছে যে শ্বেখ হাসিনা এতিয়া য'ত আছে তাতেহে আশ্ৰয়ৰ বাবে সহায় ভিক্ষা কৰা উচিত। অৰ্থাৎ ব্ৰিটেইনৰ মতে শ্বেখ হাসিনাই যিহেতু নিজৰ প্ৰাণ ৰক্ষা কৰি ভাৰতত প্ৰৱেশ কৰিছে, গতিকে তেওঁ ভাৰত চৰকাৰৰ ওচৰতহে ৰাজনৈতিক আশ্ৰয়ৰ বাবে সহায় বিচৰা উচিত। সঁচাকৈ এয়াই চাগে সময়ৰ চক্ৰ। যিখন দেশৰ মহাৰাণী এলিজাবেথ দ্বিতীয়ই ব্ৰিটেইনৰ ৰাজমহলত 2018 চনত শ্বেখ হাসিনাৰ বাবে ৰাতিৰ আহাৰৰ ব্যৱস্থা কৰিছিল, আজি সেই দেশৰ চৰকাৰে শ্বেখ হাসিনাক ৰাজনৈতিক আশ্ৰয় দিয়াৰ বাবে অসন্মতি প্ৰকাশ কৰিলে। এতিয়া চাগে আপুনি বুজিব পাৰিছে যে সময়ৰ চক্ৰ কেতিয়াও একে হৈ নাথাকে। যেতিয়া শ্বেখ হাসিনাৰ বাবে ৰাতিৰ আহাৰৰ ব্যৱস্থা কৰা হৈছিল, সেই সময়ত তেওঁ এখন দেশৰ এগৰাকী প্ৰধানমন্ত্ৰী আছিল, কিন্তু আজি তেওঁ সেই পদত নাই বাবে তেওঁৰ আজি এই অৱস্থা। ব্ৰিটেইন চৰকাৰে অসন্মতি প্ৰদান কৰাৰ পিছত শ্বেখ হাসিনাই আমেৰিকা, কানাডাকে ধৰি ইউৰোপৰ কেইবাখনো দেশত ৰাজনৈতিক আশ্ৰয় লোৱাৰ বাবে আগ্ৰহ প্ৰকাশ কৰে যদিও কোনেও এই ক্ষেত্ৰত এতিয়ালৈকে কোনো সন্মতি প্ৰকাশ কৰা নাই। সম্ভৱতঃ শ্বেখ হাসিনাই ভাৰত চৰকাৰকে ৰাজনৈতিক আশ্ৰয়ৰ বাবে অনুৰোধ জনাব লাগিব আৰু কেইদিনমানৰ বাবে তেওঁ ভাৰততে থাকিব লাগিব। 1947 চনৰ 28 ছেপ্টেম্বৰত জন্মগ্ৰহণ কৰা শ্বেখ হাসিনা ৱাজেদ এগৰাকী বাংলাদেশী ৰাজনীতিবিদ, যিয়ে 1996 চনৰ জুন মাহৰ পৰা 2001 চনৰ জুলাইলৈকে আৰু পুনৰ 2009 চনৰ জানুৱাৰীৰ পৰা 2024 চনৰ আগষ্টলৈকে বাংলাদেশৰ দশম আৰু দ্বাদশ প্ৰধানমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। তেওঁ বাংলাদেশৰ প্ৰতিষ্ঠাপক পিতৃ তথা প্ৰথম ৰাষ্ট্ৰপতি শ্বেখ মুজিবুৰ ৰহমানৰ কন্যা। মুঠ 20 বছৰতকৈও অধিক সময় কাৰ্যনিৰ্বাহ কৰা তেওঁ বাংলাদেশৰ ইতিহাসৰ আটাইতকৈ দীৰ্ঘদিনীয়া প্ৰধানমন্ত্ৰী। শ্বেখ হাসিনা দুটা সন্তানৰ মাতৃ, তাৰ ভিতৰত তেওঁৰ পুত্ৰ সাজিব ৱাজেদ, যি এতিয়া লণ্ডনত থাকে, আৰু তেওঁৰ ছোৱালী ছাইমা ৱাজেদ ভাৰতৰ দিল্লীত থাকে। যদি শ্বেখ হাসিনাই ভাৰতত ৰাজনৈতিক আশ্ৰয় পায় তেন্তে তেওঁ দিল্লীত নিজৰ জীয়েকৰ লগতে থাকিব পাৰিব। আজি দুদিন আগত শ্বেখ হাসিনাৰ ওচৰত বাংলাদেশত প্ৰায় 100 কোটিৰ দুটা ডাঙৰ ডাঙৰ বাংলো আছিল, কেইবাটাও বিলাসী এপাৰ্টমেণ্ট আছিল। কিন্তু সময়ৰ খেল চাওক না, আজি শ্বেখ হাসিনাৰ থাকিবলৈ ঘৰ আছে না দেশ আছে, আৰু তেওঁ এয়াই অপেক্ষা কৰি আছে যে কোনোবা দেশে তেওঁক ৰাজনৈতিক আশ্ৰয় দিব আৰু তেওঁ তাত থাকিব পাৰিব। এবাৰ চিন্তা কৰক, যেতিয়া তেওঁ প্ৰধানমন্ত্ৰী হৈ আছিল তেতিয়া তেওঁৰ কাৰ্যকালত প্ৰায় 70খন দেশতকৈও বেছি দেশ ভ্ৰমণ কৰিছিল, কিন্তু আজি সেই দেশসমূহৰ কোনো এখন দেশে আগবাঢ়ি আহি কোৱা নাই যে তেওঁলোকে শ্বেখ হাসিনাক নিজৰ দেশত ৰাজনৈতিক আশ্ৰয় দিব। গতিকে ইয়াৰ পৰা কি বুজিব পাৰি? মানুহে তেতিয়ালৈকে আপোনাক সন্মান কৰিব বা সন্মান দিব বা গুৰুত্ব দিব বা মূল্য দিব যেতিয়ালৈকে আপুনি তেওঁলোকৰ কামত আহিব। যেতিয়া আপুনি শক্তিশালী হৈ থাকিব তেতিয়াহে মানুহে আপোনাৰ ওচৰত মূৰ দোৱাব। শ্বেখ হাসিনাৰ এনে অৱস্থাৰ পৰা এয়াই শিকিবলগীয়া যে যেতিয়াই মানুহ দুৰ্বল হৈ পৰে তেতিয়া কোনো আপোনেই হওক বা পৰেই হওক সকলোৱে আপোনাৰ পৰা আঁতৰি যাব, সেয়া লাগিলে ৰাজনীতিয়েই হওক বা ৰাজনীতিৰ বাহিৰতেই হওক। এতিয়া শ্বেখ হাসিনা দিল্লীৰ গাজিয়াবাদত থকা হিন্দন এয়াৰফৰ্চ ষ্টেচনৰ এটা ছেফ হাউচত নিজৰ প্ৰাণ ৰক্ষাৰ বাবে থাকিবলৈ লৈছে, আৰু সেই বিমানখনো বাংলাদেশলৈ উভতি গৈছে, যিখন বিমানত উঠি হাসিনা দিল্লীলৈ আহিছে। এতিয়া আপুনি এবাৰ চিন্তা কৰি চাওকচোন বা ভাবি চাওকচোন, এইসকল যুৱক যুৱতীক আপুনি ছাত্ৰ বুলি ক'বনে?
যিসকলে পূৰ্বৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ ঘৰত বলপূৰ্বকভাৱে প্ৰৱেশ কৰি তাত থকা তেওঁৰ আণ্ডাৰগাৰ্মেণ্টছ অৰ্থাৎ আণ্ডাৰৱেৰ চুৰি কৰাই নহয় সেই বস্ত্ৰসমূহ পতাকাৰ দৰে জোকাৰি জোকাৰি এক অশ্লীল প্ৰদৰ্শন কৰে। বিশ্বই এই যুৱক যুৱতীক আন্দোলনকাৰী ছাত্ৰ বুলি কৈছে। কিন্তু এবাৰ ভাবি চাওক যে এইসকল আন্দোলনকাৰী কেনেকৈ ছাত্ৰ হ'ব পাৰে যিয়ে শ্বেখ হাসিনাৰ ঘৰত প্ৰৱেশ কৰি তেওঁৰ শাৰী, তেওঁৰ ব্লাউজ, তেওঁৰ আণ্ডাৰগাৰ্মেণ্টছ, তেওঁৰ ব্ৰা এই সকলোবোৰ চুৰ কৰে আৰু কেমেৰাৰ আগত দেখুৱাই দেখুৱাই এক অশ্লীল প্ৰদৰ্শন কৰে। এনেকুৱা লাগিছে যেন এয়া কোনো আন্দোলন নহয়, এগৰাকী 76 বছৰীয়া মহিলাৰ তেওঁৰ অনুপস্থিতিত বস্ত্ৰ হৰণ কৰি সামূহিক ধৰ্ষণ কৰা হৈছে। এই ছবিসমূহ দেখিলে আপুনি বুজিব পাৰিব যে কিদৰে এগৰাকী প্ৰাক্তন মহিলা প্ৰধানমন্ত্ৰীৰ শাৰী, ব্লাউজ আদি চুৰ কৰি এক অশ্লীল আৰু কুৎসিত প্ৰদৰ্শন কৰিছে। আপুনি এবাৰ কল্পনা কৰি চাওক যে এই দৃশ্য কিমান বীভৎস হ'ব পাৰে। আপুনি এবাৰ কল্পনা কৰি চাওক যে এই দৃশ্য কিমান বীভৎস হ'ব পাৰে য'ত প্ৰায় 40,000 পুৰুষৰ ভিৰ এগৰাকী মহিলাৰ আণ্ডাৰৱেৰ যাক তেওঁলোকে দাঙি ধৰি জোকাৰি জোকাৰি প্ৰদৰ্শন কৰি আছিল আৰু তেওঁলোকক দেখি আন মানুহে বন্য উল্লাস কৰিছিল, উৎসৱ পালন কৰিছিল। শ্বেখ হাসিনাৰ বয়স 76 বছৰ আৰু তাত প্ৰতিবাদ কৰা বা আন্দোলন কৰা যুৱকসকলৰ মাকৰ বয়সৰ বুলি ক'ব পাৰি। কিন্তু তেওঁলোকে যি কৰিলে সেয়া দেখিলে আপুনি তেওঁলোকৰ বিকৃত মানসিকতা বুজিব পাৰিব। তাত উপস্থিতসকলে কৈছিল যে তেওঁলোকে শ্বেখ হাসিনাক পৰাজিত কৰিলে, কিন্তু বাস্তৱত এটা তিক্ত সত্য এয়াই যে এই ছবিসমূহে সমগ্ৰ বিশ্বৰ আগত নিজৰ দেশক অৰ্থাৎ বাংলাদেশক লজ্জিত কৰিলে। এয়া এক অপমান, নিজৰ দেশৰ লগত কৰা অপমান। এই অপমান বাংলাদেশত থকা 8,50,00,000 মহিলাৰ অপমান। সেয়েহে তাত থকা মহিলাসকল আজিৰ তাৰিখত কিমান সুৰক্ষিত, তেওঁলোকে প্ৰতি সময়তে এয়াই চিন্তা কৰি ভয়ত থাকিব লগা হৈছে যে তেওঁলোকৰ লগতো যদি এনে ঘটনা ঘটে তেতিয়া কি হ'ব। বহুতে কৈছে যে এয়া বাংলাদেশৰ যুৱশক্তি, তৰুণ তৰুণীৰ ক্ৰান্তি। কিন্তু আপুনি চিন্তা কৰক, যদি শ্বেখ হাসিনা আৰু অলপ সময় যদি তেওঁৰ আৱাসত থাকিলহেঁতেন অথবা তেওঁ পলায়ন কৰোঁতে আৰু যদি কেইমিনিটমান দেৰি হ'লহেঁতেন তেন্তে কি পৰিস্থিতি হ'লহেঁতেন। এই অভদ্ৰ বন্য প্ৰাণীৰ দৰে যুৱশক্তিয়ে শ্বেখ হাসিনাক লগ পালে তেওঁৰ লগত কি ব্যৱহাৰ কৰিলেহেঁতেন এবাৰ আপুনি কল্পনা কৰি চাওক। এয়া কোনো ছাত্ৰ সংগঠনৰ আন্দোলন হ'বই নোৱাৰে। ইয়াৰ আঁৰত নিশ্চয় কোনো তৃতীয় শক্তিৰ হাত আছে বা থাকিব পাৰে। ছাত্ৰ সংগঠনে আৰক্ষণ বা ৰিজাৰ্ভেশ্যনক লৈ কৰা আন্দোলন এনে বন্য প্ৰকৃতিৰ কেতিয়াও হ'ব নোৱাৰে। এই ছাত্ৰসকলে ইয়াকে লৈ আন্দোলন কৰিছিল যে তেওঁলোকে যাতে মেৰিটত চাকৰি পায়, নিজৰ পাৰদৰ্শিতাৰ ওপৰত ভিত্তি কৰি চাকৰি পায়, কোনো ৰিজাৰ্ভেশ্যন যাতে নাথাকে। তেন্তে এয়াই নেকি তেওঁলোকৰ পাৰদৰ্শিতা যে এগৰাকী মহিলাৰ আণ্ডাৰৱেৰ চুৰ কৰি হাতত লৈ বন্য উল্লাসৰ প্ৰদৰ্শন কৰা? আজি সমগ্ৰ বিশ্বৰ মহিলাই এয়া দেখি নিশ্চয় লজ্জিত হ'ব, চিন্তিত হ'ব আৰু নিজকে অসুৰক্ষিত অনুভৱ কৰিব। এতিয়া আপুনি এবাৰ চিন্তা কৰি চাওক যে এয়া কি ঘটিবলৈ গৈ আছে। যুৱক যুৱতীসকল কিয় ইমান উচ্ছৃংখল হ'বলৈ ধৰিছে? এয়া কেৱল বাংলাদেশৰ যুৱকৰ সমস্যাই নহয়, এই সমস্যা সমগ্ৰ বিশ্বৰ যুৱক যুৱতীসকলৰ। এনে বিকৃত মানসিকতাৰ কাৰণ কি? সৌসিদিনা আমাৰ অসমতো এজন ছাত্ৰই এজন শিক্ষকক হত্যা কৰিলে, সন্তানে নিজৰ পিতৃ মাতৃক ঘৰৰ পৰা উলিয়াই দিলে। এনে উচ্ছৃংখলতাৰ কাৰণ কি? এয়া কল্কি অৱতাৰ বা কলিযুগৰ সমাপ্তিৰ আৰম্ভণি নেকি, নে পৃথিৱী ধ্বংসৰ আৰম্ভণি নেকি? ভৱিষ্য মালিকা নামৰ কিতাপখনত উল্লেখ থকা কথাবোৰ সঁচা হ'বলৈ গৈ আছে নেকি? আপুনি কি ভাবে? আপোনাৰ মতামত নিশ্চয় জনাব। ধন্যবাদ।